এতিয়াৰে পৰা গৰেও লগাব লাগিব মাস্ক। বজাই ৰাখিব লাগিব 6 ফুটকৈ দূৰত্ব। এয়া চৰকাৰৰ কঠোৰ নিৰ্দেশ। এয়া উত্তৰ প্ৰদেশ চৰকাৰৰ কঠোৰ নিৰ্দেশ। লগতে গৰুৰ উষ্ণতাও জোখা হ'ব থাৰ্মেল স্ক্ৰিনিং মেচিনেৰে। নমস্কাৰ, মই আজিজুৰ ৰহমান দিবলৈ ওলাইছোঁ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰচাৰ হোৱা এটি বাতৰি। আজিৰে পৰা গৰুৱেও মানি চলিব লাগিব কোভিড প্ৰট'কল। গৰুৱেও পিন্ধিব লাগিব মাস্ক। গৰুৱেও বজাই ৰাখিব লাগিব 6 ফুট দূৰত্ব। হয়, গৰুৰ বাবেও প্ৰযোজ্য হৈছে বিশেষ নিৰ্দেশনা। উত্তৰ প্ৰদেশ চৰকাৰে জাৰি কৰিছে এই নিৰ্দেশনা। যোগী আদিত্যনাথৰ চৰকাৰে জাৰি কৰিছে এই নিৰ্দেশনা। গৰুৱেও মানি চলিব লাগিব কোভিড প্ৰট'কল। গৰুৱেও পিন্ধিব লাগিব মাস্ক। আৰু গৰুৱেও 6 ফুট দূৰত্ব বজাই ৰাখিব লাগিব। গৰুৰ উষ্ণতাও জোখা হ'ব থাৰ্মেল স্ক্ৰিনিঙেৰে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ পৰা জানিব পৰা মতে উত্তৰ প্ৰদেশত 5268টা গৰু সুৰক্ষা কেন্দ্ৰ আছে আৰু এই আটাইবোৰ কেন্দ্ৰতে এই নিৰ্দেশনা জাৰি কৰিছে যোগী আদিত্যনাথ চৰকাৰে। আমি দেখুৱাই আছোঁ কিছুমান স্ক্ৰীনশ্বট, ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰচাৰ হোৱা সেই স্ক্ৰীনশ্বটবোৰ দেখুৱাই আছোঁ। আপোনালোকে দেখিবলৈ পাইছে যে ইয়াত স্পষ্টকৈ লিখা আছে গৰুৰ বাবেও কঠোৰ নিৰ্দেশনা উত্তৰ প্ৰদেশ চৰকাৰৰ। আমি দেখুৱাই আছোঁ এই স্ক্ৰীনশ্বটবিলাক, আপোনালোকে দেখিবলৈ পাইছে আমাৰ স্ক্ৰীণত। এয়া সুন্দৰকৈ লিখা আছে যে গৰুৰ বাবেও প্ৰযোজ্য হৈছে কোভিড প্ৰট'কল। গৰুৱেও মানি চলিব লাগিব কোভিড প্ৰট'কল। আৰু সৰ্বমুঠ 5268টা কেন্দ্ৰত এই কঠোৰ নিৰ্দেশনা জাৰি কৰিছে উত্তৰ প্ৰদেশ চৰকাৰে। হয়, ভয়ৰ কাৰণ হৈ পৰিছে গৰু, আৰু গৰুৰ পৰাও সংক্ৰমণ হ'ব পাৰে কৰোণা ভাইৰাছ। আমি সেই স্ক্ৰীনশ্বটবোৰ আপোনালোকক দেখুৱাই আছোঁ কেনেদৰে গৰুক লৈ পেলাই কঠোৰ নিৰ্দেশনা জাৰি কৰিছে আৰু সেই বাতৰি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰচাৰ হৈছে, সংবাদ শিৰোনাম দখল কৰিছে। মই পূৰ্বতে কৈছোঁ, যোৱা দুদিন পূৰ্বে হায়দৰাবাদৰ সিংহৰ দেহত কৰোণাৰ উপস্থিতি ধৰা পৰাৰ বাতৰিয়ে সংবাদ শিৰোনাম দখল কৰিছিলে। আৰু আজি উত্তৰ প্ৰদেশ চৰকাৰে গৰুৰ ওপৰত নিৰ্দেশনা সংবাদ শিৰোনাম দখল কৰিছে। গৰুৱেও মানি চলিব লাগিব কোভিড প্ৰট'কল। গৰুৱে লগাব লাগিব মাস্ক। আৰু গৰুৱে শাৰীৰিক 6 ফুট দূৰত্ব বজাই ৰাখিব লাগিব। লগতে গৰুৰ উষ্ণতাও জোখা হ'ব থাৰ্মেল স্ক্ৰিনিং মেচিনেৰে।